কোনো ধরনের ক্রাইম হলে আমরা প্রশাসনের প্রথমত আমরা দায়িত্ব থাকে যে এখানে একটা সলিউশন করা। এবং আপনারা হয়তো অনেকেই জানেন এই ঘটনা যেদিন হয়েছে সঙ্গে সঙ্গে রাত্রে আমি ওনাদের ঘরে আসছিলাম। আমি একটা অনুরোধ করছিলাম তারা যে যে কোনো ধরনের কিছু পাইলে, আর আমরা তো পুলিশ অন্তর্জামী না। যোৱা 12 তাৰিখ ইয়াৰ পৰা একদম নিৰীহ এজন ল'ৰাক কিডনেপ কৰা হৈছে, যিটো আগত কেতিয়াও আমাৰ টাউনৰ আশে পাশে হোৱা নাই। আগত যিমানে কিডনেপ হাইলাকান্দি হৈছিলে, কাটলিচৰাৰ ফালে হৈছে, এতিয়া একদম নিয়াৰ হাইলাকান্দি টাউনৰ ওচৰত গোৱালিপাৰ জেগা, এই ৰাস্তাৰ ওচৰৰ পৰা ঘৰ তাৰ ওচৰৰ পৰা লৈ গৈছে, কিডনেপ কৰিছে। দে আমাৰ এইখিনি ৰাইজে তাৰ ফেমিলি চবে কেছ কৰিছিলে, মেমৰেণ্ডাম দিছিলে যে 24 ঘণ্টাৰ ভিতৰত হেৰি কৰিব লাগে, তাৰপিছত প্ৰশাসনে কৈছিলে, তাৰপিছত এইটো দিয়াৰ পিছত আজিলৈকে কোনো ফল নোপোৱাৰ কাৰণে আজি এইখিনি ৰাইজৰ প্ৰেচিডেণ্ট কৃষক মুক্তি, আমাৰ যিমান ৰাইজ আছে, যিমান সংগঠন আছে, চবে আমি MLAবিলাক চবে গোট খাই পেলাই সিহঁতৰ লগত আমি সহযোগিতা কৰিব বাধ্য হৈছোঁ, যাতে প্ৰশাসনে অতি সোনকালে আমাৰ যিটো কিডনেপ ল'ৰা হৈছে তাক ওলাই আনিব পাৰে। সেইকাৰণে আমাৰ প্ৰশাসনৰ পৰা এডিশ্যনেল SP আহিছিলে, চাৰ্কল অফিচাৰ আহিছে, সিহঁতে আহি আশ্বাস দিছে 24 ঘণ্টাৰ পিছত ভিতৰত বা 48 ঘণ্টাৰ ভিতৰত আমাৰ ল'ৰাটো ওলাই দিব। আপোনালোকে দেখিছে যোৱা এক সপ্তাহৰ আগত এই বোৱালিপাৰ অঞ্চলত এজন যুৱক, জুবাইৰ আহমদ নামক এজন যুৱক ইয়াৰ পৰা অপহৰণ কৰি লৈ গৈছে। আজি এক সপ্তাহৰ আগত হাইলাকান্দি জিলা চহৰৰ 1 কিলোমিটাৰ ভিতৰত এজন যুৱকক অপহৰণ কৰা হৈছে, কিন্তু এক সপ্তাহৰ পিছতো আজি জিলা প্ৰশাসনে উদ্ধাৰ কৰিব পৰা নাই। তাই আজি এই অঞ্চলৰ গোটেই ৰাইজ একত্ৰিত হৈ, গোটেই দল সংগঠন একত্ৰিত হৈ আজি ৰাস্তা অৱৰোধ কৰ্মসূচী হাতত লৈছোঁ এবং জিলা প্ৰশাসনে সকিয়াই দিছোঁ। ওৱা 24 ঘণ্টাৰ ভিতৰত জুবাইৰ আহমদক অক্ষত উদ্ধাৰ কৰিব লাগে। 24 ঘণ্টাৰ ভিতৰত জুবাইৰ আহমদক অক্ষত উদ্ধাৰ কৰিব নাপাৰিলে কৃষক মুক্তি সংগ্ৰাম সমিতি সহ এই এলেকাৰ প্ৰতিটো দল সংগঠন, সৰ্বস্তৰৰ জনগণ একত্ৰিত হৈ হাইলাকান্দি পুলিচ চুপাৰ অফিচ ঘেৰাও কৰিবলৈ বাধ্য হ'ম।